নমস্কাৰ বন্ধুসকল, আজি মানে অলপ চিটুৱেশ্যনটো বেলেগ। আপোনালোকে দেখি পেলাই গম পাইছে চাগে, মাতিলোঁহে মাতিলোঁ, নাজানো আৰু দেই কিবা বিপদতহে পৰোঁ নেকি। আজি মানে আমি ভূতৰ লগত এটি সাক্ষাৎকাৰ গ্ৰহণ কৰিবলৈ লৈছোঁ, এজন ভূত, ভাল ভূতৰ লগত। এই ধোঁৱাটো অলপ কমাব নোৱাৰেনে বাৰু? ভূত আহিলে কিয় জানো, ধোঁৱাবিলাক আহি থাকি বৰ দিগদাৰ হয়। ভয় খাইছা? ঠিক আছে, তুমি কৈছা যেতিয়া ধোঁৱাটো বন্ধ কৰি দিছোঁ। আৰু আজিকালি এনেও ধোঁৱাটো অলপ অল্ড ফেশ্বন হৈ গৈছে। এতিয়া আপুনি মোক যে কৈছিলে মোক ৰাতি 12 বজাত ফোন কৰি পেলাই, হা, বহুত দিনলৈ মই ভয় খাই আছিলোঁ। কিন্তু আপুনি অনুষ্ঠানলৈ আহিব বিচাৰিছিলে আৰু আপুনি এটা কথা ৰাইজক ক'বলৈ বিচাৰিছিলে। সেই কথাটো হ'ল কি, মৰণা জৰুৰী হে। এতিয়া কি কাৰণে আপুনি মৰণা জৰুৰী হে, অৰ্থাৎ মৰাটো দৰকাৰ, সেই কথাটো আপুনি কি কাৰণে ক'বলৈ বিচাৰিছিলে আমাক ক'ব নেকি? কিনো ক'ম, আপুনি সুধিছে যেতিয়া ৰাইজকটো ক'বই লাগিব। আচলতে আমি যেতিয়া জীৱিত কালত আছিলোঁ বহুত কাম কৰিলোঁ, কিমান ডাঙৰ ডাঙৰ কাম কৰিলোঁ, আৰু এই সাংস্কৃতিক ক্ষেত্ৰখনত বহুতখিনি অৱদান আমি কৰিছিলোঁ। কিন্তু জীৱিত কালত কোনোদিন আমি সেই সন্মান নাপালোঁ, আৰু সেইকাৰণে মই ভাবিলোঁ যে আমাৰ মৃত্যু হোৱাটো প্ৰয়োজন, মোৰ মৃত্যু হোৱাটো প্ৰয়োজন। আৰু মৃত্যু হ'লেহে সেই সন্মান পোৱা যাব, মৃত্যু হোৱাৰ পিছতহে মানুহে বুজি পায় সেই মানুহজনৰ কিমান কি কাম কৰিছিলে, সমাজৰ প্ৰতি তেওঁৰ কিমান অৱদান আছিলে, তেওঁৰ আচল প্ৰতিভা কি আছিলে, সেই কথাখিনি উপলব্ধি কৰে যেন মোৰ লাগিছে। আৰু সেইকাৰণে মই ক'লোঁ আপোনাক সেই কথাটো যে মৰণা জৰুৰীহে হয়, অৰ্থাৎ মৰাটো জৰুৰী, কাৰণ মৃত্যু হ'লেহে মানুহে উপলব্ধি কৰিব পাৰে, আৰু মৃত্যুৰ পিছতহে গুণানুকীৰ্তন হয় কিমান ভাল কাম কৰিছিলে, কিমান কি কৰিছিলে। সেইকাৰণে এই কথাখিনি ক'বৰ বাবেই মই আজি ভূত হৈ আপোনাৰ অনুষ্ঠানত আহিবলৈ মই ইচ্ছা প্ৰকাশ কৰিছিলোঁ, আৰু আপুনি মাতিলে সেইকাৰণে আপোনাক মই বহুত ভাল পাইছোঁ আৰু বহুত আশীৰ্বাদ কৰিছোঁ। অহাবাৰ জনম ল'লে জীৱিত কালতেই যি সন্মান পাব লাগে সেই সন্মান নিশ্চয় মই পাম, ৰাইজৰ পৰা মই এইটো আশা কৰিছোঁ। কথা পাতি বহুত ভাল লাগিল, আমি বহু কথা জানিলোঁ আৰু বহুতখিনি দুখ পাইছোঁ আমি মনত তেনেকুৱা কথাবোৰ জনাৰ কাৰণে। আমি বিচাৰিছোঁ সকলো ভাল হওক, সকলো সজাগ হওক, ৰাইজ সজাগ হওক, আৰু আপোনাৰ দৰে শিল্পী সদায় সন্মান পাই থাকক জীৱিত কালতেই, আৰু এনেকৈ ভূত মাতিব লগা নিচিনা নহয় আৰু। বাৰু যিয়ে নহওক, ভাল লাগিল কথা পাতি আপোনাৰ লগত, গতিকে নমস্কাৰ। আজিৰ আমাৰ এই অনুষ্ঠান ইমানতে আমি সামৰণি মাৰিবলৈ লৈছোঁ, আৰু অনাগত দিনত আৰু নতুন নতুন ভূত, মানে নতুন নতুন ব্যক্তি লৈ পেলাই আপোনালোকৰ সন্মুখত আহি থাকিম। ছাৰ, ধোঁৱাটো কমাই দিওঁচোন, ভূত আহিলে মানে মাতিলোহে বিপদত পৰিলোঁ। এতিয়া আহিম, ঠিক আছে, আজিলৈ আহিছোঁ, আৰু আপোনালোকে আশীৰ্বাদ কৰিব আমাৰ অনুষ্ঠান যাতে ভালে ভালে চলি থাকে, ভৱিষ্যতলৈ এজন নতুন ব্যক্তিক লৈ পেলাই আপোনালোকৰ মাজত আমি উপস্থিত হ'ম। আজিলৈ আহিছোঁ, নমস্কাৰ। গ'লেই ইমান স্পীড।